News nor Baturilo, Sagadam Zonai studio, Moi Mukibulusin. Sahok Azir Hongbad of Kiyase. Hanskiti Tata Hoikik Nogori, Zurhat Sohor Stito, Ekoni Ahari Ogroni Hikanustan, Kessen Academy Uzolil, Ehohotanko Tin Nohare. News Norid, Vihik Potivedom. Hanskritik Tata Hoikik Nogori, Zurhat Sohor Stito, Ekoni Akari Ogroni Hikanustan, Crescent Academy Uzolil, Ehohotanko Tin Nohare. উল্লেখযোগ্য যে কলাশাখাত এক নম্বৰ কাৰণে স্থান নাপালে উদ্দীপনা কোঁৱৰ নামৰ মেধাৱী ছাত্ৰীগৰাকীয়ে সেইটোতো ভালেই লাগিছে খালী বেলেগবোৰ ছাবজেক্টৰ কমি গৈছে ইমান এক্সপেক্ট কৰিছিলোঁ ইমান নাপালোঁ সেইটো কাৰণে দুখো লাগিছে এতিয়া একাউণ্টছটো মোৰ বহুত বেছি ভাল হৈছিলে খালী তাত পোৱা নাই এতিয়া ৰিচেকৰ যেতিয়া হ'ব ৰিচেক কৰাই চাওঁ এতিয়া কি হয় সেইটোতো অলপ দিন পাছতে গম পাম সেইটোত কিমান সময় তুমি পঢ়াৰ সময় দিছিলা এনেইনো মই ইমান নপঢ়োঁ খালী এক্সামৰ আগতে বহুত পঢ়িছিলোঁ 8-9 ঘণ্টা পঢ়িছিলোঁ আৰু তেনেকুৱা মানে ছেটিছফাই হোৱা নাই নিজৰ ৰিজাল্ট পা কৃষ্ণ বুলি ক'লে এটা সুকীয়া নাম আছে কি ক'বা তুমি কৃষ্ণৰ বিষয়ে কৃষ্ণে মোক বহুত হেল্প কৰিলে পঢ়াৰ ক্ষেত্ৰত হওক এনি টাইম মানে বুজাই দিয়ে কিবা এটা জানিব বিচাৰোঁ কিবা নলেজ বহুত নলেজ পাইছোঁ কেনেকৈ বহুত শিকিব পাৰিলোঁ সেইকাৰণে মই কৃষ্ণক থেংক ইউ ক'ব বিচাৰিছোঁ সন্তোষজনক প্ৰদৰ্শন লাভ কৰিছে কি ক'ব আমি খুব সুখী প্ৰত্যেকগৰাকী ছাত্ৰ ছাত্ৰীক লৈ যেনেকৈ তেওঁলোক সোমাইছে তাতকৈ হয়তো কিবা অলপ বেছি পায়ে ওলাইছে বুলি মই ভাবিছোঁ কাৰণ এতিয়ালৈকে মই গোটেইখিনি ৰিজাল্ট যদিও পোৱা নাই পিছত আমি সকলোখিনি সদৰি কৰিম কিন্তু আমাৰ এতিয়াও মানে ৰিজাল্ট ৰেডি কৰি আছে গোটেইখিনি অহা নাই কিন্তু 100% ৰিজাল্ট সেইটো গম পাইছোঁ আৰু যথেষ্ট ভাল ফলাফল কাৰণ এই বেটছটো যিটো আছিলে সেইটোহে আমাৰ আতংকময় সময়খিনি যিখিনি কোভিডৰ যিখিনি আমাৰ আটাইতকৈ বেয়া পৰিস্থিতি সেইখিনি সময়ত তেওঁলোকে মেট্ৰিকো দিবলৈ নাপাই পেলাই আমাৰ ইয়াত সোমোৱা ল'ৰা ছোৱালীখিনি তাৰপিছত প্ৰথম বছৰটো তেওঁলোকে ক্লাছ কৰিবই পোৱা নাছিলে তাৰপিছত লাষ্ট অগষ্টমানৰ পৰা আমাৰ ভালকৈ ক্লাছ হৈছিলে সেই তাৰপিছত তেওঁলোকক আমি যিমানখিনি পাৰোঁ শিক্ষকসকলৰ অভিযোগো আছিলে এটা সময়ত যে ল'ৰা ছোৱালীবিলাকৰ চকুৰ জ্যোতি ক'ৰবাখিনি কোনোবাখিনিত কমি আছে কাৰণ তেওঁলোকে মোবাইল বা ইণ্টাৰনেটৰ মাজত পঢ়ি পঢ়ি এই শ্ৰেণীৰ পাঠদানবোৰ ভালদৰে ল'ব পৰা নাছিলে আৰু সেইখিনি কৰোঁতে আমাৰ বহুতখিনি কষ্ট হৈছিলে এইটো বেটছত তাৰপিছত তাৰপিছতো কিন্তু খুবেই ভাল ৰিজাল্ট কিবা কাৰণে আমাৰ এবাৰ মুকুতাটো নাই মালাডালত সেইবুলি আমাৰ মালাডাল ধুনুকা নহয় কিন্তু এতিয়াও যথেষ্ট শক্তিশালী সুকীয়া নাম থাকে আৰু মোৰ এই কথাটোতে বেয়া লাগিছে যে বহুতে এতিয়া খবৰ লৈছে আৰু লওঁতে যেন কোনোবাখিনিত তেওঁলোকেও দুখ প্ৰকাশ কৰিছে কাৰণ তেখেতসকল আমাৰ ৱেল উইচাৰ্ছ আৰু আজি যোৰহাটবাসীয়ে সদায় আশা কৰি থাকে যে ক্ৰেচেণ্টৰ পৰা আমি কিবা এটা সুনাম পাম নেকি কিন্তু আমি যদি কিবা কাৰণে নিৰাশ কৰিছোঁ তাৰ কাৰণে মই চৰি কৈছোঁ চব সকলোকে মই আজিৰ ৰিজাল্টটোৰ ক্ষেত্ৰত কৈছোঁ তেওঁলোকে বেলেগ এটা বিশেষভাৱে আশা কৰে যে কিবা এটা জিলিকি উঠিব নেকি যোৰহাটৰ নামটো ক্ৰেচেণ্টৰ কোনোবা থাকিব নেকি সেইটো খুব এটা আশা থাকে আৰু বহুতে তাৰমানে তেওঁলোকে ভাল পায় কাৰণে ক্ৰেচেণ্টক মৰম কৰে কাৰণে সেইটো বিচাৰে কিন্তু কিবা কাৰণত এবাৰ নহ'ল উদ্দীপনা কোঁৱৰ এক নম্বৰ কাৰণে স্থান নাপালে আচলতে মই সেইটো ক্ষেত্ৰত বিশ্বাসীয়ে নহয় মোৰ এইটো আজিকালি কনচেপ্টে নাই যে কোনোবাই পজিশ্যন পাব লাগে কিন্তু যিহেতুকে এইটো এটা ট্ৰেণ্ড নহয় জানো সেইটো মানুহে খবৰ লয় মই ভাবোঁ যে লাহে লাহে এইটোহে কৰিব লাগে চৰকাৰেতো বেলেগ বেলেগ নতুন নিয়ম বহুত কৰি আছে মই ভাবোঁ যে একোখন শিক্ষানুষ্ঠানৰ সামগ্ৰিক ৰিজাল্টৰ ওপৰত এটা ভিত্তি কৰি তেওঁলোকক এটা ৰেংকিং দিব লাগে আৰু সেইটো এটা চৰ্চা আছে ক্ৰিচেণ্ট হৈছে এটা গুড লাকৰ চাম ইয়াত বিভিন্ন ধৰণৰ কাৰিকৰী ক্ষেত্ৰত আগবাঢ়িব পৰা যায় আমি সদায় হয় ইয়াত লাগিলে আপুনি পুথিগত শিক্ষাৰ লগতে যাতে ছাত্ৰ ছাত্ৰীখিনি বৌদ্ধিক মানসিক সাংস্কৃতিক তথা অন্যান্য দিশত আগবাঢ়ি যাব পাৰে তাৰ বাবে আমি ক্ৰেচেণ্ট পৰিয়ালে সদায় চেষ্টা কৰোঁ তাৰ কাৰণে আমি বিভিন্ন ধৰণৰ প্ৰতিযোগিতা বা বেলেগ বেলেগ কিছুমান নিয়ম এবাৰ আমি বিয়ণ্ড দ্য ক্লাছৰুমছো কৰিছোঁ আমি বাহিৰত গৈ চৰাইদেউৰ যিটো ৰংঘৰ কাৰেংঘৰ এইবোৰত গৈ পেলাই আমি তেওঁলোকক বুজাই হিষ্ট্ৰী পঢ়াইছোঁ এনেকুৱা এনেকুৱা বহুত ছিষ্টেম আমি কৰিছোঁ যিখিনি আমাৰ বিশ্ববিদ্যালয় লেভেলত কৰে সেইখিনি আমি এতিয়াই আৰম্ভ কৰিছোঁ আমাৰ শিক্ষকসকল যথেষ্ট মানে বিৰাট ডেডিকেটেড হয় সকলোৱে খুব যত্ন কৰে প্ৰত্যেক ল'ৰা ছোৱালীক আগুৱাই লৈ যাবলৈ আৰু ভাবোঁ যে আমি আৰু বহুত আগুৱাই যাম এনেকৈ আমি যোৰহাটবাসীৰ মুখত হাঁহি দি যাম আৰু আজি প্ৰত্যেকেই যাতে আজি যিখিনি ল'ৰা ছোৱালী ওলাই গৈছে সকলোলৈকে মই আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু তেওঁলোক যি কৰে সমাজত প্ৰতিষ্ঠিত হওক গৈ ভালদৰে তাৰ লগতে তেওঁলোকে একো একোজন ভাল মানুহ হওক আৰু সবতকে ডাঙৰ কথা ক্ৰেচেণ্টত 100% প্ৰতিবাৰে পাছ কৰে হয় আৰু এবাৰ আচৰিত ধৰণৰ মানে এজন আমাৰ এক্সপেৰিমেণ্টেলি এজন এগৰাকী ষ্টুডেণ্ট লৈছিলোঁ তেওঁ একচুৱেলি কিবা কাৰণত তেওঁ আই কিউ লেভেলটো অলপ কম
আৰু মেট্ৰিকৰ সময়ত মাকৰ মানে খুব ইচ্ছা আছিলে, তাই ক্ৰিচেণ্টত খুব পঢ়িবলৈ মন, সেইকাৰণে এটা চেলেঞ্জ হিচাপত আমি একচুৱেলি লৈছিলোঁ ছোৱালীজনী দিব্যাশ্ৰী কলিতা বুলি, তাই কি আছিলে নামটো, তাই দিব্যাশ্ৰী ভৰালী, চৰি দিব্যাশ্ৰী ভৰালী। কিন্তু তাই মানে এটা সময়ত মানে কৈছিলে যে প্ৰেৰণাত দিবগৈ লাগে, নৰ্মেল স্কুলত পঢ়িব নোৱাৰেগৈ, বাকী কথাত চব পাৰে, তাই পঢ়াটো অলপ প্ৰব্লেম হয়। কিন্তু এবাৰ আমি সেইটো খুব এক্সপেৰিমেণ্টেলি চালোঁ, মাকত আহিছিলে এতিয়া অলপতে আপোনালোকে মিছ কৰিলে, তাৰপিছত আমাৰ কাৰণে আজি মানে এইটো সাংঘাতিক এটা ৰিজাল্ট, কাৰণ তাইক আমি মোৰ লগত সহায় কৰিছিলে, প্ৰত্যেক শিক্ষকেতো সহায় কৰে, যিকেইজন মেণ্টৰ আছিলে চক্ৰধৰ বৰা, চক্ৰ কি আছিলে তাৰ হিষ্ট্ৰী ডিপাৰ্টমেণ্টৰ, তেওঁ সহায় কৰিছিল, আৰু মই পিছবেলা তাইক ৰখাই থওঁ, মোৰ লগত তাই পঢ়ে, আৰু কেতিয়াবা তাই কুৱেশ্যনটো অকণমান পাহৰি যায়, তাইৰ অকণমান প্ৰব্লেম আছে, কিন্তু তাইও পাছ কৰিলে আজি, সেইকাৰণে তাইও আমাক দুখ নিদিলে তাৰমানে, আৰু সেইটো কাৰণে সেই এক্সপেৰিমেণ্টটো আমাৰ কামত আহিল। আচলতে প্ৰত্যেকেই সমানে প্ৰয়োজন, প্ৰত্যেকেই মানৱ সম্পদ হয় জানো, তেওঁলোকক কেনেকৈ কেনেকৈ আগুৱাই লৈ যাব পাৰি, বেলেগ বেলেগ মানে বেলেগ বেলেগ টেকনিক লগাই, সেয়ে আমাৰ কাম, আমি সেই কৰিবলৈ বহি থাকোঁ ইয়াত। ভবামতে ৰিজাল্টটো হ'ল, অকণমান কমিলে এক মাৰ্ক, কিন্তু ইমান মোৰ দুখ লগা নাই, কাৰণ মই ভাবোঁ যি হয় ভালৰ কাৰণে হয়, অকণমান কমিলে যদিও মোৰ অকণমানো দুখ নাই, যি পাইছোঁ তাৰ লগত মই সন্তুষ্ট, আৰু ভৱিষ্যতত যিখিনি মই কাম কৰি যাম সেইখিনিত মই যাতে সফল হ'ব পাৰোঁ সেইখিনি মানে চেষ্টা কৰি যাম। মেট্ৰিকত মোৰ এক্সাম হোৱা নাছিলে, বাট 97.5 আছিলে। ক্ৰিচেণ্টত আহি তোমাৰ কেনেকুৱা লাগিলে এই দুবছৰৰ অভিজ্ঞতা? ক্ৰিচেণ্টত প্ৰথম কথা মই ক'ম যে অকল পঢ়াই নহয়, তাৰ লগত এক্সট্ৰা কাৰিকুলাৰ বহুত কৰাইছিলে, মই পঢ়াৰ লগতে মই খেলো, খেলি ভাল পাওঁ, আৰু স্পৰ্টছৰ ফালে মই বহুত মানে ভাল ভাল লাগে, সেইকাৰণে অটম ফেষ্টত, অটম ফেষ্টেই হওক বা কলেজ উইকতে হওক, পাঞ্জা খেলাইছিলে, দেন গান গোৱাইছিলে, ডান্স কৰাইছিলে। এজ এ ষ্টুডেণ্ট অকল মই নাভাবোঁ যে পঢ়াটোৱে অকল এটা দিশ, বাকীবোৰ ক্ষেত্ৰতো সিমানেই পাৰ্গত হ'ব লাগে মানুহ, ইয়াৰ ক্ৰিচেণ্টৰ বহুত যোগদান আছে। এজ এ ষ্টুডেণ্ট মোক বহুত ডেভেলপ কৰিলে এই দুবছৰত, মই মানুহৰ লগত ইমান কথা পাতিব মোৰ মানে ইমান কনফিডেন্স নাছিলে আগতে, কিন্তু ইয়ালৈ অহাৰ পিছত মই সেই কনফিডেন্সটো পাইছোঁ যে মানুহৰ লগত কেনেকৈ ইণ্টাৰেক্ট কৰিব লাগে, আৰু এজ এ ষ্টুডেণ্ট মই বহুত ডেভেলপ কৰিছোঁ, অকল ষ্টুডেণ্ট হিচাপে নহয় এজ এ পাৰ্চন। মোৰ নাম উদ্দীপনা কোঁৱৰ। ভৱিষ্যতে কি হোৱাৰ তোমাৰ পৰিকল্পনা? ভৱিষ্যতে মই এতিয়া ভাবিছোঁ যে ইউপিএছচি। ব্যুৰো ৰিপৰ্ট, নিউজ নাও 24/7, যোৰহাট।